রাজ্যৰ শিক্ষক কৰ্মচাৰীৰ বাবে অতি গুৰুত্বপূৰ্ণ খবৰ। অসমৰ প্ৰাথমিক শিক্ষকসকলৰ সমস্যা অতি সোনকালে সমাধানৰ দাবী অখিল ভাৰত প্ৰাথমিক শিক্ষক ফেডাৰেচনৰ সভাপতি ৰামপাল সিঙৰ। অখিল ভাৰত প্ৰাথমিক শিক্ষক ফেডাৰেচনৰ উদ্যোগত কালি অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ নেতৃবৃন্দৰে ভাৰ্চুৱেল বৈঠক অনুষ্ঠিত হয়। ফেডাৰেচনৰ সভাপতি ৰামলাল সিঙৰ সভাপতিত্বত অনুষ্ঠিত বৈঠকৰ উদ্দেশ্য ব্যাখ্যা কৰে ফেডাৰেচনৰ সম্পাদক কমলাকান্ত ত্ৰিপাঠীয়ে। বৈঠকত অসমৰ প্ৰাথমিক শিক্ষকসকলৰ দীৰ্ঘদিনীয়া সমস্যাৰ ওপৰত আলোচনা কৰা হয়। উক্ত বৈঠকত অসমৰ প্ৰাথমিক শিক্ষকৰ তথা কৰ্মচাৰীসকলৰ মৰগীয়া বানচ, প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ পদ উপৰি চৰকাৰে বিদ্যালয়সমূহ পঞ্চায়ত ৰাজত অন্তৰ্ভুক্ত কৰি শৈক্ষিক পৰিৱেশ বিনষ্ট কৰাৰ বাবে লোৱা পদক্ষেপক দুখ প্ৰকাশ কৰাৰ লগতে বিভিন্ন সমস্যা সন্দৰ্ভত ৰাজ্য চৰকাৰে সমাধান কৰিবলৈ দাবী জনায়। উক্ত বৈঠকতে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে প্ৰাথমিক শিক্ষকসকলে ভুগি অহা বিভিন্ন সমস্যাৰ সন্দৰ্ভত মন্তব্য আগবঢ়ায়। বৈঠকত ফেডাৰেচনে অসমৰ শিক্ষকসকলৰ সমস্যা সমাধানৰ ক্ষেত্ৰত সকলো প্ৰকাৰৰ সহযোগ কৰা হ'ব বুলি আশ্বাস প্ৰদান কৰে। ধন্যবাদ।